আজি আমি ৱেগনৰ গাড়ীৰ এচি কেনেকৈ মেৰামতি কৰে সেইটো দেখুৱাম। আপোনালোকে চাই থকাক মোৰ চেনেল টেকনিকেল ৰহমান। বলক ভিডিঅ'টো আৰম্ভ কৰক। আপোনালোকে দেখা পাইছে এইটো ৱেগনৰ গাড়ীৰ টুল বক্স। এই টুল বক্সটো প্ৰথমে খুলি ল'ব লাগিব। টুল বক্সটো খোলাৰ পিছত আপোনালোকে সুবিধা হ'ব, কিন্তু টুল বক্স নুখুলিলেও এইটো পৰা যায়। আপোনালোকে চাই থাকক, টুল বক্সটোৰ তলতে ইয়াতে আছে এইটো এ চি ব্লোৱাৰ। এইটো এ চি ব্লোৱাৰ আছে। ইয়াতে এটা স্ক্ৰু আছে, ইয়াতে এটা স্ক্ৰু আছে, আৰু এইফালে এটা এটা স্ক্ৰু আছে। আৰু ইয়াতে আছে এইটো প্লাগ কাৰেণ্টৰ। প্ৰথমে এইটো খুলি ল'ব লাগিব। ইয়াত প্ৰেছ কৰি তলফালে প্ৰেছ কৰি এইটো টানি আনিলে খোলা যাব। ইয়াতে প্ৰেছ কৰি আপোনাৰ টানি আনক, এইটো খোলা গ'ল। ইয়াৰ পিছত আপোনালোকে নাট কেইটা খুলি ল'ব লাগিব। মই খুলিবলৈ চেষ্টা কৰিম। এই নাটটো প্ৰথমে আমি খুলি লৈছোঁ। মই গোটেইকেইটা নাট খুলি দিছোঁ। দেখুৱাত অকণমান অসুবিধা হোৱাৰ কাৰণে মই দেখুওৱা নাই। গোটেইকেইটা মই নাট খুলি লৈছোঁ আৰু এতিয়া এইটো তললৈ নমাই আনিছোঁ। চাওক কি সোমাই আছে ইয়াতে। এইবিলাক শিল সোমাই আছে আৰু এইটো মোৰ গাড়ীখনৰ লেতেৰা হৈ গৈছে গোটেই। গতিকে এইটো গোটেই ধূলি সোমাই গৈছে আৰু কিবা কিবি জাবৰ সোমাই আছে। গতিকে এইটোক চাফা কৰি আকৌ এবাৰ ফিটিং কৰি দিলে আমাৰ এ চিটোৰ ব্লোৱাৰটো ঠিক হৈ যাব। এইটো আপোনালোকে পানীৰে ধুই চাফা কৰিবলৈ চেষ্টা নকৰিব। পানীৰে ধুই চাফা কৰিলে ইয়াতে মটৰ আছে, মানে বিয়েৰিং আছে, এই বিয়েৰিংটো নষ্ট হৈ যাব। আৰু আহক আমি এ চিটোৰ ব্লোৱাৰ এইফালে কি হৈ আছে এবাৰ চাবলৈ চেষ্টা কৰোঁ। আপোনালোকে দেখা পাইছে ইয়াৰ ভিতৰত মই এ চি ব্লোৱাৰটো খুলি আনিছোঁ। আনি চাওক ইয়াৰ ভিতৰত কি সোমাই আছে। গতিকে আপোনালোকৰ গাড়ীখনতো এনেদৰে লেতেৰা সোমাই থাকিব পাৰে। এইটো মোৰ নিগনিয়ে কৰিছে, মোৰ গাড়ীখনত নিগনিয়ে ঘৰ বনাই লৈছে। ইয়াতে গোটেই বেয়া কৰি পেলাইছে। এতিয়া ইয়াক আমি চাফা কৰিম এইডাল ব্ৰাছৰ সহায়ত। এনেকুৱা এডাল ব্ৰাছ লাগিব। এইডাল ব্ৰাছেৰে বহুত ধুনীয়াকৈ এইটো চাফা হৈ যাব। ইয়াত থকা যিবিলাক ধূলি আছে এই ধূলিবিলাক গোটেই ওলাই যাব। আপোনালোকে পানীও ব্যৱহাৰ কৰিব পাৰে, কিন্তু পানী ব্যৱহাৰ কৰিলে সাৱধান হ'ব যাতে এই ভিতৰলৈকে সোমাই নাযায়। এইটো আপোনাৰ ডাউন ফালে ৰাখি এনেকৈ পানীৰেও ধুই চাফা কৰিব পাৰে। গতিকে গোটেই ধূলিবোৰ এনেকৈ ব্ৰাছ মাৰি চাফা কৰি ল'ব। এইটোৱেই সেইটো বস্তু যিটো বস্তুৱে নেকি আমাৰ গাড়ী এ চিৰ হাৱাটো মাৰি থাকে। গতিকে এইটোতে যদি ধূলি লাগি থাকে গোটেই আমি বেয়া দূষিত এ চিৰ যিটো হাৱা সেইটো আমি লৈ থাকিম। গতিকে ইয়াক চাফা কৰাটো বহুত প্ৰয়োজন। এইটো আপোনালোকে দুই তিনি মাহৰ মূৰে মূৰে চেক কৰি ল'ব আৰু ইয়াক চাফা কৰি দিব, তেতিয়া এ চিটো বেয়া হৈ নাযায় সোনকালে আৰু ভালে থাকিব। এইখিনি কাম আমি ঘৰতে কৰিব পাৰোঁ, কিন্তু যদি আমি গেৰেজত লৈ যাওঁ তেতিয়াহ'লে তাত আপোনালোকক পইচা খুজিব 4,000-5,000 টকা এইখিনি বস্তু খোলাৰ কাৰণে। গতিকে এই 4,000-5,000 টকা আপোনালোকৰ মই বচাই দিলোঁ। গতিকে সেইকাৰণে এটা লাইক কৰি দিয়ক, এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক এটা।
আৰু চেনেলটো সাবস্ক্রাইব কৰিব মোৰ চেনেলটো নেক্সট মই আৰু ভাল ভাল ভিডিও লৈ আহি থাকিম আপোনালোকৰ কাৰণে এতিয়া আমি এটো সাফা হৈ গৈছে এটো মই সাফা কৰি ললো তো সাফা হৈছে এতিয়া ইয়াক আকৌ এবাৰ ফিটিং কৰি দিম ফিটিং কৰাটো লক্ষ্য কৰিব এই যিটো বস্তু এটো এটা ঘাট এটা আছে তাৰ তাতে ভিতৰ ফালে যদি এটো ফিটিং কৰি লব এটো যদি খাই খাপ খাই নাথাকে তেতিয়াহ'লে আকৌ এইটো ফিটিং কৰিবই নোৱাৰিব হয়তো গতিকে এইটো প্ৰথমে খুৱাই ল'ব তাৰপিছত নাটকেইটা অতি সহজে লগাই ল'ব পাৰিব তাৰপিছত কাৰেণ্টৰ কানেকশ্যনটো দি দিম এতিয়া এচি ব্লোৱাৰটো আমি ফিটিং কৰিবলৈ গৈ আছোঁ আগৰ নিচিনাকৈ আকৌ আমি ফিটিং কৰিম এইফালে চাব এই ঘাটটো আছে এই যিটো ঘাট ইয়াতে লগ লগাই দিলে হয় আৰু এতিয়া আমি স্ক্ৰুকেইটা লগাই দিম ইয়াতে ফিটিং হৈ যাব আৰু এটা কথা ক'বলৈ থাকি গ'ল যে এই যিটো ইয়াতে যিমানবিলাক ধূলি জমা হৈ থাকে এইবিলাক চাফ কৰা বৰ দিগদাৰ হয় আমাৰ গতিকে এনেকুৱা ব্ৰাছডালেৰে আপোনালোকে কি কৰিব এয়া সাধাৰণ ৰং কৰা ব্ৰাছ সৰু ইয়াতকৈ সৰু ব্ৰাছ হ'লেও কথা নাই হাৰ্ডৱেৰ দোকানত অতি সহজে পোৱা যায় এই ব্ৰাছডালেৰে এই ধৰণে চাফা কৰিলে অতি সহজে ধূলি নোহোৱা হৈ যায় চাওক কিন্তু এইফালে চাওক এইটোত আছে আকৌ এইটোত এইটো মই চাফ কৰাই নাই এইটোত বহুত ধূলি আছে আৰু এইটো চাওক এইটোত একেবাৰে ধূলি নাই গতিকে গোটেই কাৰখন আপোনালোকে যিমানবিলাক সৰু সৰু ভাগ আছে য'ত নেকি ধূলা সোমাই যাব পাৰে সেইবিলাকত এনেদৰে এই ব্ৰাছেৰে চাফা কৰি দিলে বৰ ধুনীয়াকৈ চাফা হৈ যায় অলপ মানুহ ধূলা ইয়াতে থাকিব নোৱাৰে এইবিলাকত ধূলি সোমাই থাকে আৰু চাফ কৰা বৰ দিগদাৰ হয় আমাৰ ইয়াতে চাওক ইয়াতে ইয়াৰত ধূলি জমা হৈ আছে মই এতিয়া চাফ কৰি দিম ধূলি নাই গতিকে এই ধৰণে গোটেই গাড়ীখন মেইনটেইন কৰি ৰাখিব পাৰি মই গোটেইখিনি আৰু চাফ কৰি নাথাকোঁ গতিকে আপোনালোকে গম পালে এচিৰ ব্লোৱাৰ কেনেকৈ চাফা কৰা হয় আৰু এচি কেনেকৈ মেইনটেইন কৰা হয় বা গাড়ীৰ ভিতৰৰ ইণ্টেৰিয়ৰখিনি কেনেকৈ চাফ কৰি ৰখা হয় এইখিনি মেইনটেনেঞ্চৰ কাৰণে এই সৰু ব্ৰাছডালেই যথেষ্ট হৈ যায় আৰু গোটেই প্ৰচেছখিনি যদি দেখা পাইছে আৰু শিকিলে কিবা এটা বস্তু তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ